ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ আগত এটা ব্ৰকলিৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। যদি ৰেচিপিটো চাই ভাল পায় লাইক কৰিব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মোৰ দৰে এনেকৈ আপোনালোকে এবাৰ বনাই খাই চাব পাৰে, খুবেই টেষ্টি হয় এনেকৈ বনাই খালে। তাৰ বাবে মই ইয়াত ব্ৰকলি লৈছোঁ, এনেদৰে কাটি লৈছোঁ। ইয়াত মই আলু দুটা কাটি লৈছোঁ, তাৰপিছত ব্ৰকলিখিনি এনেদৰে কাটি ল'লোঁ। তাৰপিছত দুটা কেঁচা জলকীয়া, নহৰু আদা লৈছোঁ, পিঁয়াজ কাটি ল'লোঁ, ধনিয়া, বিলাহী আৰু কেঁচা মটৰ লৈছোঁ। এতিয়া মই আদা, নহৰু, কেঁচা জলকীয়া, পিঁয়াজ দি এইখিনি ভালদৰে গ্ৰাইণ্ড কৰি